মইনাহঁত দুষ্ট বুদ্ধিৰ মানুহৰ কেনে অৱস্থা হয় শুনিবাচোন। সাধুটোৰ নাম বাঘ আৰু গৰখীয়া। এখন ডাঠ হাবি, হাবিখনত বাঘো আছে, লগতে এখন চৰণীয়া পথাৰ আৰু কাষতে এখন গাঁও। গাঁওখনত এটা গৰখীয়া আছিল, সি সদায় পথাৰত গৰু চৰাইছিল। গৰু চৰাই থাকোঁতে এদিন দুপৰীয়া গৰখীয়াটোৰ মনত এটা দুষ্ট বুদ্ধি খেলালে। তাৰ ধেমালি কৰিবৰ মন গ'ল। সি মিছাকৈয়ে চিঞৰিবলৈ ধৰিলে, বাঘ অ বাঘ, মোক খালে অ, কোন কথা চ বেগতে আ, মোক বচোৱা মোক বচোৱা, বাঘে খালে অ। তাৰ চিঞৰ শুনি গাঁৱৰ মানুহে যাঠি জোং লৈ ঢপলিয়াই আহি গৰখীয়াৰ ওচৰ পালেহি। কিন্তু তেওঁলোকে ইফালে সিফালে চাই বাঘৰ নেগুৰডালো দেখা নাপালে। গাঁৱৰ মানুহৰ অৱস্থাটো দেখি গৰখীয়াটোৱে ঢেক ঢেকাই হাঁহিবলৈ ধৰিলে। তাক বচাবলৈ অহা মানুহবোৰে বুজি পালে যে গৰখীয়াই মিছাকৈ ধেমালি কৰিবলৈহে এনেকৈ চিঞৰ বাখৰ কৰিছিল। যাঠি জোং সামৰি ঘূৰি যোৱাৰ সময়ত তেওঁলোকে তাক কৈ গ'ল, এনেকৈ মিছাতে ধেমালি নকৰিবা। তাৰপিছত আকৌ এদিন গৰখীয়াটোৱে বাঘে খালে অ বুলি চিঞৰ বাখৰ লগালে। পুনৰ গাঁৱৰ ৰাইজ যাঠি জোং লৈ গৰখীয়াৰ কাষত উপস্থিত হ'লহি। এইবাৰো বাঘৰ ছাঁটোকে দেখা নাপালে। আমোদ পাই গৰখীয়াই খুব হাঁহিবলৈ ধৰিলে। সেইদিনাও ৰাইজে গৰখীয়াক মিছাতে তেনে ধেমালি নকৰিবলৈ বুজাই বঢ়াই গুচি গ'ল। এই যে দুষ্ট গৰখীয়াটো আছিল, সেই দুষ্ট গৰখীয়াৰ দুষ্টালি কিন্তু নকমিল। এদিন আকৌ সি এনেদৰে চিঞৰ বাখৰ কৰাত গাঁৱৰ ৰাইজ আহিল, কিন্তু বাঘ নেদেখি তাক গালি শপনি দি উভতি গুচি গ'ল। এদিন কি হ'ল শুনাচোন। কেইদিনমানৰ পিছত এদিন দুপৰীয়া সঁচাকৈয়ে এটা বাঘ আহি ওলাল। গৰখীয়াই বাঘ দেখি কাতৰভাৱে, মোক বচোৱা বাঘে মোক খালে অ, মোক বচোৱা বাঘে মোক খালে, বাঘে খালে অ বুলি ইনাই বিনাই কান্দিলে। ইতিমধ্যে বাঘ তাৰ ওপৰত জঁপিয়াই পৰিল। চিঞৰি চিঞৰি গৰখীয়াৰ কণ্ঠ ৰুদ্ধ হৈ গ'ল। কিন্তু এইবাৰ কোনো মানুহ তাৰ ওচৰলৈ নাহিল। তাৰ চিঞৰ গাঁৱৰ মানুহে শুনিছিল, তথাপি তেওঁলোকে ভাবিলে গৰখীয়াই ধেমালি কৰিবলৈহে চিঞৰিছে। ইফালে বাঘে গৰখীয়াৰ দেহটো কামুৰি ছিন্ন ভিন্ন কৰি পেলালে। মৰাৰ আগতে গৰখীয়াটোৱে হয়তো বুজি পাইছিল, ধেমালি সদায় সকলোৰে আনন্দৰ বাবেহে কৰিব লাগে। মিছা কোৱা মানুহৰ কাষলৈ বিপদতো কোনো আগবাঢ়ি নাহে।